بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته প্রিয় দর্শক মণ্ডলী, আজি মই আপোনালোকৰ ওচৰত বিশেষ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আহিছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে শেষলৈ চাব বুলি মই আশা ৰাখিলোঁ। আৰু আজিৰ বিশেষ ভিডিঅ'টো হৈছে যে জীৱ জন্তু অৰ্থাৎ হাঁহ কুকুৰা জবে কৰাৰ পিছত যদি সম্পূৰ্ণৰূপে ডিঙিটো কটা যায়, আলাগ হৈ যায়, পৃথক হৈ যায়, তেনেহ'লে সেই মাংসটো খোৱাটো জায়েজ আছেনে নাই। আৰু আমাৰ কেতিয়াবা এনেকুৱা হৈ যায়, কেতিয়াবা ফুল ক্ৰমে হাঁহ কুকুৰা জবেহ কৰাৰ পিছত ডিঙিটো সম্পূৰ্ণৰূপে কটা যায়, পৃথক হৈ যায়, আৰু এই বিষয়ে চৰিয়তে কি কয় আৰু সেই মাংসটো খোৱা যায় আছেনে নাই। আৰু আমাৰ সমাজত বহুত এনেকুৱা ব্যক্তি আছে, কিছুমানক এনেকুৱা কোৱা দেখিছোঁ যে যদি সম্পূৰ্ণৰূপে ডিঙিটো কটা যায় তেনেহ'লে সেই মাংসটো খোৱাটো নাযায় বুলি কোৱা শুনা যায় আৰু শুনিছোঁ। আৰু এই বিষয়ে চৰিয়তে কি কয় আৰু যদি কেতিয়াবা ভুল ক্ৰমে গম নোপোৱাকৈ জীৱ জন্তু বা হাঁহ কুকুৰা জবে কৰাৰ পিছত যদি সম্পূৰ্ণৰূপে ডিঙিটো কটা যায়, পৃথক হৈ যায়, তেনেহ'লে কোনো অসুবিধা নহয়, মাংস খাব পাৰি, এইটো নাজায়জ নহয়, জায়েজ মাংস খাব পাৰি। যদি কোনোবাই জানি বুজি কাটিম বুলি ডিঙিটো সম্পূৰ্ণৰূপে পৃথক কৰি দিয়ে তেনেহ'লে সেইটো মকৰু হয়, কিন্তু মাংসটো মকৰু নহয়, মাংসটো খাব পাৰি, কটা কৰ্মটোহে মকৰু হয় কিন্তু মাংসটো মকৰু নহয়। আৰু যিসকলে এনেকুৱাকৈ কয় যে সম্পূৰ্ণৰূপে ডিঙিটো কটা গ'লে বা কাটি গ'লে মাংসটো খাব নালাগে, এইটো সম্পূৰ্ণ মিছা ভুৱা হয়, মাংসটো খাব পাৰি, জায়েজ আছে, কোনো অসুবিধা নহয়, তথাপিও চেষ্টা কৰিব লাগে যাতে সম্পূৰ্ণৰূপে ডিঙিটো যাতে কটা নাযায়, সেইটো নিজে খিয়াল ৰাখিব লাগে। যিসকলে হাঁহ কুকুৰা মুৰ্গীবিলাক জবে কৰে তেওঁলোকে খিয়াল ৰাখিব লাগে যাতে সম্পূৰ্ণৰূপে কটা নাযায়, যিখিনি কটা যাব লাগে বা কাটিব লাগে সেইখিনি যাতে কাটে। হয়তো কেতিয়াবা ভুল ক্ৰমে বা চুৰিখন বহুত ধাৰ থাকিলে বা কটাৰীখন বহুত ধাৰ থাকিলে কেতিয়াবা হয়তো গম নোপোৱাকৈ গোটেই ডিঙিটো কটা যায়, তেতিয়া কোনো অসুবিধা নহয়, খাব পাৰি, মাংসটো খাব পাৰি, জায়েজ আছে আৰু এইটো কোনো নাজায়জ নহয়। আৰু কোনোবাই যদি জানি বুজিও কাটি দিয়ে তথাপিও সেইটো কটাটোহে মকৰু হয় কিন্তু মাংসটো মকৰু নহয়, মাংসটো খাব পাৰি। আৰু এই বিষয়ে যাতে কোনেও কাজিয়া নালাগে, কেতিয়াবা হয়তো জনাবসকলে ভুলক্ৰমে সম্পূৰ্ণৰূপে ডিঙিটো কাটি পেলায় বা গম নোপোৱাকৈ কটা যায়, কিন্তু কেতিয়াবা কাজিয়া কৰে মানুহৰ লগত যে কিয় সম্পূৰ্ণৰূপে ডিঙিটো কাটি দিলা। আৰু এই বিষয়টো কটাৰ যোৱাৰ পিছত কাজিয়া কৰিব নালাগে, কাৰণ ইছলামে শৰিয়তে এইটো নাজায়জ কৰি দিয়া নাই, জায়েজ কৰি দিছে, খাব পাৰি, কোনো অসুবিধা নাই। আৰু তৰ্ক বিতৰ্ক কৰি লাভ নাই, যিহেতুকে এইটো জায়েজ হয়, খাব পাৰে, কোনো অসুবিধা নহয়। আৰু সকলোৱে যাতে এই উক্ত মাছ আলাটোৰ ওপৰত আল্লাহ তাবাৰক তালাই চহীভাৱে আমল কৰিবলৈ তৌফিক দান কৰে। আমিন।